So, 그리고 뭘 하여리셔. 그래서 মই নিজকে বহাই কব বিচৰা নাই কিন্তু মই অহংকাৰ অভিমান ভাবেৰেও কেতিয়াও কোৱা নাছিলোঁ সদায় কৈ আহিছিলোঁ যে মই শুদ্ধ মনে মৈনী সমষ্টিৰ ৰাইজক সেৱা কৰি গৈ আছিলোঁ আৰু সেই ইয়াৰে চাগে বোধহয় এটা বিচাৰ নেদেখাজনে এইবাৰ কৰিলে আৰু এটা বিপুল সংখ্যক মৌ কেতিয়াবা মই সপোনতো ভবা নাই ইমান বৃহৎ পৰিমাণৰ এটা ভোটত মই ব্যৱধানত জয় হ'ম নিৰ্বাচনৰ ভোটদানৰ দিনাখন কিন্তু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত কৈছিলোঁ যে মই যে প্ৰত্যেকবাৰে মোক সাংবাদিকে কৈছিল আপুনি এটা মানে অনুমান কয় সেই অনুমানিক এটা ভোটত আপুনি ব্যৱধানত জয় হয় এইবাৰ আপুনি কিমান মানে অনুমান কৰিছে কিমান ব্যৱধানত জয় হ'ব তেতিয়া মই কৈছোঁ যে 20-25 হাজাৰ ওচৰাওচি ব্যৱধানত নিশ্চয় মই জয় হ'ব লাগে কিন্তু 40 হাজাৰতকৈ মানে অধিক ভোটত যে জয় হ'ম মই ভবা নাছিলোঁ মই এই মুহূৰ্তত মোৰ মৈনী সমষ্টিৰ ৰাইজক মই পুনৰবাৰ মই বাৰম্বাৰ ধন্যবাদ জনাম পুনৰ আপোনালোকৰ জৰিয়তে মই ধন্যবাদ জনাইছোঁ অসমৰো বহু এনেকৈ মোৰ শুভাকাংক্ষী আছে যিসকলে এবাৰ এষাৰ মাত দি পেলাই হ'লেও মোক সাহস দিছিল তেওঁলোককো ধন্যবাদ জনাব বিচাৰোঁ এই মুহূৰ্তত মোৰ পিতৃ মাতৃকটো মই ধন্যবাদ প্ৰত্যেক মুহূৰ্তত জনাওঁ তেওঁলোকে দেখাই যোৱা আদৰ্শ হয়তো এষাৰ এষাৰ পিতৃৰ কেতিয়াও জাতি ধৰ্ম কেতিয়াও ভাগ ভাগ বিচাৰ বাছ বিচাৰ নকৰিবি কৰিলে তই তোৰ বিপদ আহিব মোৰ মাতৃয়ে কোৱা কথা তই সদায় সদায় তল পৰি থাকিবি তেতিয়াহে তই ওপৰলৈ যাব পাৰিবি সেইকাৰণে মই যিমান পাৰিছোঁ সহজ সৰল দৰে মই থাকি পেলাই ৰাজনীতি সেৱা কৰি গৈ আছিলোঁ আৰু এইবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আশীৰ্বাদ লগতে তেখেতৰ লগতে এটা যি ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ টীম আছিল সেই টীমৰ জৰিয়তে কেন্দ্ৰীয় মন্ত্ৰী মন্ত্ৰী অসম চৰকাৰৰ বিধায়কসকলৰ কাৰ্যকৰ্তাসকলৰ ভাৰতীয় জনতা পাৰ্টিৰ জিলাৰ লগতে দুই মণ্ডলৰ সকলোৰে এটা আমাৰ এটা টীম ৱৰ্ক হিচাপে আমি কাম কৰিছিলোঁ সাময়িকভাৱে আমি এটা দল হিচাপে কাম কৰিছিলোঁ যাৰ লৈ পেলাই আজি ৰাইজেও সঁহাৰি জনালে আজি এই মুহূৰ্তত হয় অসমৰ লগতে আমাৰ দেশৰ ৰাইজে বিভিন্ন ধৰণৰ দুই এটা বিষয় লৈ পেলাই চৰকাৰৰ ওপৰত অসন্তুষ্টি প্ৰকাশ যদিও কৰি আছে কিন্তু ভোটদানৰ ক্ষেত্ৰত কৃপণানী এইটো কাৰণে ৰাইজে চাগে নিশ্চয় নকৰিলে ৰাইজে দেখা পাইছে যে বৰ্তমান চৰকাৰখনে দুখীয়া ৰাইজৰ কথা বা জনসাধাৰণৰ কথা বা অসমীয়া খিলঞ্জীয়া কথা বা সভ্যতাৰ কথা কিবা হ'লেও অকণমান হ'লেও চিন্তা কৰিছে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে আঁচনিটো আঁচনিয়ে আঁচনি এটা এটা সুকীয়া জেগাত উন্নয়ন এটা সুকীয়া জেগাত ৰাস্তা পল্লী হওক খোৱা পানী হওক নামঘৰলৈ অসম দৰ্শন আঁচনিয়ে হওক বিনামূল্য কলেজত পঢ়াৰ বাবে ল'ৰা ছোৱালীৰ বাবে আজি শিক্ষাদানৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ যি অৱদান এনেকৈ ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিত্ৰজোঁটৰ এই চৰকাৰৰ সময়ত আজি ৰাইজে অলপ হ'লেও দেখা পাইছে যে চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধি হৈছে বাগানৰ লাইনৰ ৰাস্তা নিৰ্মাণ হৈছে আজি ৰাইজে এয়াও দেখা পাইছে যে খেলৰ ক্ষেত্ৰত গুৰুত্ব দিছে বৰ্তমান চৰকাৰখনে সংস্কৃতিৰ দিশত গুৰুত্ব দিছে ক'ৰবাত চোৰ ডকাইতক আজি আগতে আত্মসমৰ্পণ কৰা আমি নজিৰ নাছিল বৰ্তমান ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদৰ মিত্ৰজোঁট চৰকাৰৰ সময়ত এতিয়া চোৰ ডকাইতক আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছে অৰ্থাৎ ড্ৰাগছৰ লৈ পেলাই যিটো এটা অভিযান মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰম্ভ কৰিলে এই কথাবোৰে ক'ৰবাত ৰাইজৰ এটা নতুনত্বতা দেখা পাইছে ৰাইজে আশা বাঢ়িছে ৰাইজে বিশ্বাস বাঢ়িছে সেইকাৰণে এইবোৰ লৈ পেলাই ৰাইজে ভোটদান কৰিলে স্বতঃস্ফূৰ্তভাৱে অকল কেৱল মৈনী সমষ্টিৰ বুলি নহয় প্ৰত্যেকটা উপনিৰ্বাচনত থাওৰা ভৱানীপুৰ তামোলপুৰ প্ৰত্যেকটা সমষ্টিতে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ভাৰতীয় জনতা পাৰ্টিৰ আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক ভোটদান কৰিলে মই যিসকল বিজয়ী প্ৰাৰ্থী সকলোকে অভিনন্দন জনাইছোঁ আৰু ই এটা প্ৰমাণ হ'ল যে কংগ্ৰেছৰ নেতৃবৰ্গৰ বা ৰাইজৰ দলৰ নেতাৰ পৰা আদি কৰি অন্য ৰাজনৈতিক দলৰ নেতৃবৰ্গৰ যে আজিৰ তাৰিখত ৰাজনীতিৰ প্ৰেক্ষাপথত তেনেকুৱা কাম নোহোৱা হৈছে তেওঁলোকৰ গুৰুত্ব নোহোৱা হৈছে ৰাইজে এইবাৰ প্ৰমাণ কৰি দেখুৱালে যাওক মোৰ হাঁহিয়ে উঠিছে আৰু হাঁহি এইটো কাৰণে হাঁহি উঠিছে কাৰণ মোৰ লগত তেওঁ যুঁজ দিবলৈ অহা বা মোক হৰুৱাবলৈ আহি পেলাই ভাষণত যি কৈছিল যে ৰূপজ্যোতি কুমি কেইদিনমান পিছতে তুলনি বিয়া মানে খাব নোৱাৰিব বুলি মোক মানে মোৰ বিপক্ষে এনেকুৱা ধৰণে সংবাদ মাধ্যমৰ আগতে হওক সভা সমিতিয়ে কৈছিল অৰ্থাৎ ৰূপজ্যোতি কুমি হাৰিব ভূপেন বৰাৰ পৰা আদি কৰি যে ৰূপজ্যোতি কুমি কংগ্ৰেছৰ দুৰ্গ
এই মৈনীয় সমষ্টিত কংগ্ৰেছৰ কাৰণে জিকি আছে, লুজুজু কমিৰ কাৰণে নহয়। এই গোটেই কথাবোৰ মৈনীয় সমষ্টিবাসী ৰাইজে নক্সাত কৰিলে, প্ৰমাণ কৰি দেখুৱাই দিলে যে প্ৰকৃততে ৰূপজ্যোতি কুৰ্মী বুলিহে এটা দুৰ্গ আছিল মৈনী সমষ্টি, কংগ্ৰেছ বুলি পেলাই নহয়। ৰূপজ্যোতি কুৰ্মী হয়তো কান্ধত দিয়াৰ কাৰণে আজি আজি গগৈ চুতীয়া মানুহ হওক, আহোম মানুহেই হওক, বা কোনো চাহ বাগানৰ শ্ৰমিকৰ লোককে হওক, বা বিভিন্ন খ্ৰীষ্টিয়ান আজি আজি গাঁও বাগান বিভিন্ন জাতি ধৰ্মৰ লোকক কান্ধত দিয়াৰ বাবে হওক, বা খৰি দিবলৈ যোৱাৰ কাৰণে হওক, মাটি দিব যোৱাৰ কাৰণে হওক, বা হস্পিটেলত কেতিয়াবা বোলে অকল এটা শ্ৰেণীৰ লোককহে চোৱা, সেইটো কেতিয়াও হোৱা নাছিল। প্ৰত্যেক জাতি ধৰ্মৰ লোককে মই হস্পিটেলত, জইন মেডিকেল কলেজত মই ৰাতি 12টা বজাত খাই বৈ গা চা ধুই আজৰি হৈ আকৌ জইন মেডিকেল কলেজত 1 ঘণ্টামানৰ কাৰণে আহোঁ। জইন মেডিকেল কলেজত ৰাতি 12টা বা 1টা আজি এই কথাবোৰৰ উত্তৰ হ'বলৈ পালে, গতিকে এতিয়া চক, শৃংখলচলীয়া কথা মই ইমান বেছিকৈ ক'ব বিচৰা নাই। শৃংখলচলীয়া আজি তেখেতৰ ভৰিত নিজে কোঠা মাৰিলে আৰু নিজৰ মানে গাত যি মানে থু পেলালে নিজৰ গাতে পৰে বুলি কয়, সেইটোৱে হ'ল তেওঁৰ অৱস্থা। আৰু যি অখিল গগৈক জিকাইছিল, সেই আজি শিৱসাগৰৰ বীৰ আছিল থানাৰপৰা আদি কৰি অন্য দল সংগঠনেই জিকাওঁ বুলি ক'ব পাৰি। অখিল গগৈ বুলি পেলাই কোনো ভিত্তি নাই। অখিল গগৈ বুলি যদি ভিত্তি থকাহেঁতেন, অখিল গগৈৰ আহ্বান মৰ্মে থাৰ সমষ্টিত ৰাইজৰ দলক ভোট দিলেহেঁতেন, মৈনী সমষ্টিতো ৰাইজৰ দলক ভোট দিলেহেঁতেন। অৰ্থাৎ অখিল গগৈ মানে তেখেতৰ কোনো ৰাজনীতিৰ প্ৰেক্ষাপটত তেখেতৰ কোনো কাম নাই, তেখেতৰ কথা কোনো নুশুনে। শিৱসাগৰ সমষ্টিৰ ৰাইজে বিৰাচী থানা বুলি নহয়, কেওটা দল সংগঠনৰ যিসকল ৰাইজৰ দলৰ লগত আছিল, অখিল গগৈক সমৰ্থন জনাইছিল, তেওঁলোকৰ আহ্বান মৰ্মেহে অখিল গগৈক জিকাইছিল। সেইকাৰণে আজিৰ তাৰিখত শৃংখলচলীয়া, আজিৰ তাৰিখত তেখেত ওলাই আহিবলৈ বাধ্য হ'ল ৰাইজৰ দলৰ পৰা। সেইকাৰণে শৃংখলচলীয়াৰ দৰে লোকৰ এই যিমানে মুখৰ পেকপেকনি বেছি কৰিব, সিমানে তেওঁলোকৰ কাম নোহোৱা হৈ গৈ থাকিব। সেইকাৰণে মোৰ পৰামৰ্শ থাকিল শৃংখলচলীয়ালে যে মুখৰ কথাটো অলপ কমতি ক'ব আৰু কামত বেছি ধ্যান দিয়ক। থাকিল কথা, বিজয়ৰ পিছত প্ৰথমবাৰ কাৰণে।